ফ্লেটর দেওয়াল বগাই পলাল নিলম্বিত আরক্ষী বিষয়া শুভলক্ষ্মী দত্ত। বন্ধ করা মহিলার গাত উতলা পানি ঢলা, শরীরত জলকিয়া গুড়ি খানি দিয়া, পাঞ্চিং বেগত পড়া দি মঙ্গলে চর গুড় ঘুষা মরা আরক্ষী বিষয়া শুভলক্ষ্মী দত্তক বিচারি আরক্ষীর হাহাকার। তদন্তর গুয়াহাটীলৈ শিবসাগর আরক্ষী অহার খবর পাওয়া মাত্রকে ছয় মাইলর পার্লি রেসিডেন্সির দেওয়াল বগাই পলায়ন করিলে একালত গুরু গুহায় নমনা আরক্ষী বিষয়া শুভলক্ষ্মী দত্ত। ৰাতি দেখিছিল না সন্ধিয়া নে ৰাতিপুৱা কেতিয়া? আপোনাৰ দুটামান বজাত দুটাত এতিয়া আজি ৰাতিপুৱা নাই তেনেকুৱা টাইমটো মোৰ মনত নাই। ইয়াৰ পৰা ওলাই যোৱাটো এইটো নটা দহটামান বজাত ওলাই গৈছে। পুলিচ কিমানটা কেইটাৰ পৰা সোমাইছিলে ভিতৰত? পুলিচ কেইটামান বজাত আহিছে ৰাতি। 26 আগষ্টত ভুক্তভোগী অনিমা প্ৰজাই এজাহাৰ দাখিল কৰাৰ পাছতে নাজিৰাৰ পৰা পলাইছিল শুভলক্ষ্মী দত্ত। 30 আগষ্টত বিভাগে হেডকোৱাৰ্টাৰ ক্লোজ কৰি চৰাইদেউৰ ASP পদৰ পৰা নিলম্বন কৰিছিল শুভলক্ষ্মী। তাৰ 5 দিনৰ পাছত 6 মাইলৰ এই পাৰ্লে ৰেচিডেঞ্চিৰ দেৱাল বগাই পলোৱাৰ পাছতহে পোহৰলৈ আহিল শুভলক্ষ্মীয়ে প্ৰাক্তন BJP বিধায়ক কুশল কোঁৱৰীৰ ফ্লেটত আশ্ৰয় লৈ থকাৰ কথা। সেইজন কুশল কোঁৱৰীৰ ঘৰতে বন কৰা ল'ৰা হিচাপে ৰাখিছিল নিৰ্যাতনৰ বলি হোৱা অনিমা প্ৰজাৰ নাবালক পুত্ৰ। সেইগৰাকী অনিমা প্ৰজাৰ এজাহাৰৰ আধাৰত ৰুজু কৰা গোচৰত তদন্ত ক্ষিপ্ৰ কৰিছে শিৱসাগৰ আৰক্ষীয়ে। অভিযুক্ত শুভলক্ষ্মী দত্তক বিচাৰি গুৱাহাটীলৈ অহাৰ লগতে নাজিৰাৰ কোৱাৰ্টাৰতো তালাচী চলাইছে শিৱসাগৰ আৰক্ষীয়ে। এজনী আহিব লাগিছিলে মোক মাৰাজনী, আজি মোক এনেকুৱা কষ্ট দিছে। সিও এটা মহিলা, ময়ো এটা মহিলা, সি এটা পুলিচ অফিচাৰ, সি জানিব লাগে যে সেইজনীক মই মাৰিলোঁ পিটিলোঁ। মই গৈ পিনে অকণমান চাই আহিছোঁ মানুহজনী কেনেকৈ আছে, সি এদিনটো মোক খোৱা নাই 5 মাহ হ'ল। আমি অতি হতভম্ব হৈছোঁ, আমি বিচাৰোঁ যে অতি শীঘ্ৰে শাস্তি প্ৰদান কৰক সেই যি আৰক্ষী বিষয়াই নিঃশংস অত্যাচাৰ চলালে মহিলাগৰাকীয়ে উচিত ন্যায় আৰু ক্ষতিপূৰণ পাওক। সেই খবৰ পোৱা মাত্ৰকে কুশল দুৱৰীৰ নামত থকা A7D নম্বৰৰ ফ্লেটৰ পৰা শুভলক্ষ্মী দত্তই পলোৱাৰ সন্দেহ স্থানীয় লোকৰ। প্ৰশ্ন হয় বন্ধ কৰা মহিলাক অকথ্য নিৰ্যাতন চলোৱা শুভলক্ষ্মীক পলুৱাই পঠোৱাত হাত আছে নেকি BJP নেতা কুশল দুৱৰীৰ? বিপৰীতে ডিব্ৰুগড়ৰ চিকিৎসালয়ৰ পৰা মুকলি হোৱাৰ পাছত লখিমপুৰৰ ঘৰলৈ উভতি গৈছে ন্যায়ৰ আশা পালি থকা অনিমা প্ৰজাই। শুভলক্ষ্মী দত্তক কৰায়ত্ত কৰিব পাৰিলেহে ন্যায় পোৱাৰ আশা আছে নিৰ্যাতিতাই। নাজিৰাৰ পৰা নবুল কোঁৱৰ, বশিষ্ঠৰ পৰা উৎপল হালৈ আৰু ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।